এই ভিডিওটো ক্লাস 10ৰ গণিতৰ পঞ্চম অধ্যায় সমান্তৰ প্ৰগতি আৰিথমেটিক প্ৰগ্ৰেছনৰ এক্সাৰচাইজ 5.1 কৰিবলৈ চেষ্টা কৰিম। তাৰ আগতে অলপ পাতনিটো দি লওঁ, ইন্ট্ৰডাকশ্যন, সমান্তৰ প্ৰগতি কি তাৰ বিষয়ে অলপ ক'বলৈ চেষ্টা কৰিম। কিতাপত ধুনীয়াকৈ ডেফিনেশ্যনবোৰ দিয়া আছে, তথাপি মই অলপ কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে আমি সমান্তৰ প্ৰগতি কি তাৰ বিষয়ে জানিব লাগিব। কিতাপত ধুনীয়াকৈ দিয়া আছে, এটা সমান্তৰ প্ৰগতিৰ এনে কিছুমান সংখ্যাৰ এখন তালিকা যিখন প্ৰথম পদটোৰ বাহিৰে আন আটাইবোৰ পদে আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায়। ছ' সমান্তৰ প্ৰগতিক আমি এ পি বুলি বুজায়, এম ইন আৰিথমেটিক, পি ইন প্ৰগ্ৰেছন। নিশ্চয় বুজি পাইছে, আমি সমান্তৰ প্ৰগতিত পালেও এটা নিৰ্দিষ্ট সংখ্যা থাকে প্ৰথম পদ, সেইটোক আমি এ বুলি কওঁ, আৰু সাধাৰণ অন্ত যাক আমি ডি বুলি কওঁ। এতিয়া প্ৰথমতে আমি এটা সমান্তৰ প্ৰগতি ল'ম। ছ' 2, 4, 6, 8 এক্সেট্ৰা এক্সেট্ৰা, এইটো এটা সমান্তৰ প্ৰগতি থাকিব। আৰু ঠিক তেনেদৰে 1, 2, 3, 4 এইবিলাক একোটা একোটা সমান্তৰ প্ৰগতি। ছ' কিয় হ'ল এইটো? তাৰ কাৰণ ইয়াত প্ৰথম পদ আছে, এইটো 2, ছ' এইটোক এইটো হ'ল প্ৰথম পদ। আৰু ইয়াৰ নেক্সট পদটো দুয়ৰ লগত এটা নিৰ্দিষ্ট সংখ্যা, অৰ্থাৎ আমি 2 যুক্তি পাইছোঁ। ছ' 2 + 2 = 4, 4 + 2 = 6, 6 + 2 এইটো যিহেতু এইটোৰ পৰা এইটো বিয়োগ কৰি আমি যিটো সংখ্যা পাওঁ, এইটো যদি এ হয় এইটো এ ওৱান হ'ব, এইটো এ টু হ'ব। ছ' এ ওৱান মাইনাছ এ ইকুৱেল টু যিটো সংখ্যা পাওঁ, এ টু মাইনাছ এ ওৱান কৰিলে সেইটো সংখ্যা পাব লাগিব। এ টু মাইনাছ এ ওৱান ইকুৱেল টু যিটো সংখ্যা পাওঁ, ধৰাহ'লে ইয়াত 2 পাইছোঁ আমি এইটোত, ছ' 2 দেখিছে, এ ওৱান মাইনাছ এ কৰিলে আমি 2 পালোঁ, এ টু মাইনাছ এ ওৱান কৰিলে আমি 2 পালোঁ, এইটো এটা নিৰ্দিষ্ট সংখ্যা। এইটো ঠিক তেনেদৰে আমি 8ৰ লগত 2 যোগ কৰি 10 পাম, 10ৰ লগত 2 যোগ কৰি 12 পাম, ঠিক তেনেদৰে আমি এইটো পাই যাম। এইটো সকলোতে সমান হ'ব, আৰু এইটোক আমি ডি বুলি বুজোৱাওঁ, এইটো কমন ডিফাৰেঞ্চ বুলি কয়। কিতাপত দিয়া আছে কমন ডিফাৰেঞ্চ। ছ' এইটোৱে এ মেইন পালোঁ আমি প্ৰথম পদ, নিশ্চয় বুজি পাইছে। এইটো এটা যদি সমান্তৰ প্ৰগতি ধৰোঁ, তেতিয়াহ'লে এইটোতো ছেম হ'ব, ইয়াত এ ওৱান অৰ্থাৎ এ, ইয়াত এ প্ৰথম পদ 1 দিয়া আছে, তাৰপিছত আমাক দ্বিতীয় পদ এ ওৱান ইকুৱেল টু 2 দিয়া আছে, এ 3 ইকুৱেল টু 3 দিয়া আছে। ছ' আমি যদি এ ওৱান মাইনাছ এ কৰোঁ, তেতিয়াহ'লে 2ৰ পৰা 1 গ'লে 1 পাম, এ 3 এইটো এইটো ছৰি এ 2 মাইনাছ এ ওৱান কৰিলে 3ৰ পৰা 2 গ'লে 1 পাম। নিশ্চয় বুজি পাইছে এইটো হ'ল সাধাৰণ অন্তৰ, কমন ডিফাৰেঞ্চ ডি। এইটো মেইন বস্তু আপোনালোকে মনত ৰাখিব লাগিব, এ আৰু ডি। আমি ইয়াৰ সূত্ৰ পিছলৈ পাই যাম, কিন্তু প্ৰথম অনুশীলনীত সূত্ৰৰ বিষয়ে একো দিয়া নাই, তাৰ নেক্সট অনুশীলনীত আমি ইয়াৰ সূত্ৰ পাম। ছ' এইখিনি মেইন কথা। আৰু সমান্তৰ প্ৰগতিক এ পি বুলি বুজে, শ্বৰ্ট ফৰ্ম, যদি আপোনালোকে লিখিবলৈ টান পায় সমান্তৰ প্ৰগতিত এ পি বুলি লিখিলেই হ'ল। নিশ্চয় বুজি পাইছে আমাৰ সমান্তৰ প্ৰগতি দুধৰণৰ, এটা হৈছে সসীম সমান্তৰ প্ৰগতি, সমান্তৰ প্ৰগতি। ছ' সসীম মিনচ ফাইনাইট এ পি, অৰ্থাৎ এইটো এ পিটো এটা নিৰ্দিষ্ট সংখ্যক হ'ব, ইয়াক আমি কাউণ্ট কৰি শেষ কৰিব পাৰিম, গণনা কৰি শেষ কৰিব পাৰিম এটা নিৰ্দিষ্ট সংখ্যক। ধৰাহ'ল এইটো এটা আমি এইটো দেখিছোঁ, এইটো লিখিছোঁ, এইটো হ'ল অসীম, অসীম সংখ্যক আছে ইয়াত। এইটো যদি আমি ইয়াতে ষ্টপ কৰি দিওঁ, ধৰাহ'লে ইয়াত 4টা পদ আছে, 1, 2, 3, 4, এইটো হৈছে এটা সসীম সমান্তৰ প্ৰগতি। নিশ্চয় বুজি পাই আছে কি ক'বলৈ গৈছোঁ। আৰু এটা আছে অসীম সমান্তৰ প্ৰগতি, অসীম অৰ্থাৎ অগণন, আমি যিহেতু কাউণ্ট কৰি শেষ কৰিব নোৱাৰোঁ পদৰ সংখ্যা, এইটো অসীম সমান্তৰ প্ৰগতি বুলি কোৱা হয়, ইনফাইনেট এ পি। নিশ্চয় কি কৈছোঁ বুজি পাইছে, অসীম মিনছ অগণন, আমি জানো ইনফিনিটি, আমি ইয়াক শেষ কৰিব নোৱাৰোঁ কাউণ্ট কৰি। আৰু মোষ্ট ইম্পৰ্টেণ্ট কথা, এইকেইটাক এটা এটা পদ বুলি কোৱা হয়, এটা সমান্তৰ প্ৰগতিৰ প্ৰতিটো সংখ্যাকে এটা এটা পদ বা প্ৰতিটো অংককে এটা এটা পদ বুলি কোৱা হয়। ইয়াত অংক আছে, নিশ্চয় বুজি পাইছে, আৰু যদি ক'ৰবাত সংখ্যা থাকিব পাৰে। এতিয়া সমান্তৰ প্ৰগতি এইখিনিয়ে মই বুজাই দিবলৈ চেষ্টা কৰিলোঁ। জাষ্ট আমি প্ৰথম অনুশীলনীটোৰ কাৰণে আমি প্ৰথম পদ, ফাৰ্ষ্ট পদ এইটো এ জানিব লাগিব, আৰু দ্বিতীয়টো হৈছে সাধাৰণ অন্তৰ, মে কমন ডিফাৰেঞ্চ,
এইটো জানিব লাগিব আৰু এইখিনিয়ে নিশ্চয় বুজি পাইছে এতিয়া মই ইন্ট্ৰডাকশ্যনটো দি দিলোঁ সমান্তৰ প্ৰগতিৰ বিষয়ে চ' এতিয়া এক্সাৰচাইজ 5.1 চাম প্ৰথম নম্বৰটো দি আছে তলৰ পৰিস্থিতিবিলাকৰ লগত জড়িত সংখ্যাৰ তালিকাবিলাকৰ কোনবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিব আৰু কিয় কৰিব প্ৰথমটো দি আছে প্ৰথম কিলোমিটাৰত টেক্সি ভাড়া 15 টকা আৰু তাৰপিছত প্ৰতি অতিৰিক্ত কিলোমিটাৰ 8 টকাকৈ হ'লে প্ৰতি কিলোমিটাৰৰ অন্তত টেক্সি ভাড়া চ' ওৱানৰ ওৱান চলিউশ্যন সেয়াৰ ইয়াত প্ৰতি কিলোমিটাৰৰ অন্তত টেক্সি ভাড়া ক্ৰমে 15 টকা চ' প্ৰথম এইটো প্ৰথম পদ হ'ব এ 15 এইটো এ হ'ব নিশ্চয় বুজি পাইছে তাৰপিছত আমাৰ প্ৰতি কিলোমিটাৰত 8 টকাকৈ বাঢ়ি যাব চ' 15ৰ লগত 8 যোগ দিব লাগিব 15 ইয়াতে 23 তাৰপিছত ইয়াৰ লগত 8 যোগ দিব লাগিব 31 তাৰপিছত এনেই ইয়াৰ লগত 8 দিম 39 তাৰপিছত ইয়াৰ লগত 8 যোগ কৰিলে 47 55 এক্সেট্ৰা এক্সেট্ৰা চ' ইয়াত দেখিছে এইটো এ আৰু এইটো এ ওৱান বুলি নামকৰণ কৰিলোঁ এ টু এ থ্ৰী এ ফ'ৰ এ ফাইভ এইটো নিশ্চয় বুজি পাইছে এইটো প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদ চতুৰ্থ পদ পঞ্চম পদ ষষ্ঠ পদ চ' এতেকে এইটো আমাৰ সমান্তৰ প্ৰগতি গঠন কৰিবনে নাই তাৰ চাবলৈ দিছে সেয়ে আমি এ ওৱান মাইনাছ এ কৰিম চ' এ ওৱান মাইনাছ এ ইকুৱেল টু এ হ'ব কাৰণ আমি 15ৰ লগত 8 যোগ দিছোঁ এইটো আমি জানো চ' একেবাৰে পাতিছোঁ আৰু ইয়াত এ টু মাইনাছ এ ওৱান কৰিলোঁ ইয়াতো 31 - 23 কৰিলে এইট হ'ব নিশ্চয় বুজি পাই আছে এক্সেট্ৰা এক্সেট্ৰা এইটো চব ছেম হ'ব নিশ্চয় বুজি পাই আছে চ' ইয়াত দেখিছে আমি পাই আহিছিলোঁ সমান্তৰ প্ৰগতি হ'ব লাগিলে ডি এইটো ডি বুলি কয় ডি কমন ডিফাৰেঞ্চ এইটো সকলোতে একে থাকিব লাগিব কাৰণ সমান্তৰ প্ৰগতিৰ সংজ্ঞাটোৱে সেইটো যে কোনো এটা প্ৰথম পদৰ লগত তাৰপিছত নিৰ্দিষ্ট সংখ্যক সংখ্যা যোগ হৈ থাকিব চ' নিৰ্দিষ্ট সংখ্যক এইটো এটা নিৰ্দিষ্ট সংখ্যা 8 চবৰ লগতে যোগ হৈ আছে নিশ্চয় বুজি পাইছে এতেকে তালিকাখনে সমান্তৰ প্ৰগতি তালিকাখনে এ পি এ পি বুলি লিখিছোঁ শ্বৰ্টকাটত নিশ্চয় বুজি পাইছে গঠন কৰিছে আৰু কিয় গঠন কৰিছে সুধিছে কাৰণ দিবলৈ দিছে কাৰণ যিকোনো দুটা ক্ৰমিক পদৰ ক্ৰমিক পদৰ অন্তৰ অন্তৰ মানে বিয়োগফল বুজি পায় অন্তৰ সমান চ' এইটো সমান্তৰ প্ৰগতিত থাকিব এ পিত থাকিব নিশ্চয় বুজি পাইছে এতিয়া 1-2 নম্বৰটো চাওঁ দিয়া আছে প্ৰশ্নটো এটা গেছ চিলিণ্ডাৰৰ পৰা ভেকুৱাম পাম্প এটাই এবাৰত চিলিণ্ডাৰত থকা বায়ুৰ 1/4 অংশ নিষ্কাশন কৰিলে সেই চিলিণ্ডাৰটো প্ৰতিবাৰত নিষ্কাশনৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণ চ' এতিয়া 1-2 নম্বৰটো চাওঁ টু চলিউশ্যন আমাক দিয়া আছে যে এটা গেছ চিলিণ্ডাৰৰ পৰা ভেকুৱাম পাম্প এটাই এবাৰত চিলিণ্ডাৰত থকা বায়ুৰ 1/4 অংশ নিষ্কাশন কৰে চ' আমি প্ৰথমতে চিলিণ্ডাৰত থকা গেছৰ আয়তন ধৰি ল'ব লাগিব চিলিণ্ডাৰত থকা আমি আয়তনক ফুলুম বুলি কওঁ আৰু সেইটোক ফি বুলি ধৰি ল'ম চ' ধৰা হ'ল প্ৰাৰম্ভিক অৱস্থাত চিলিণ্ডাৰৰ ভিতৰৰ গেছখিনিৰ আয়তন আয়তন সমান ফি চ' এইটোক প্ৰথম পদ হিচাপে আমি ব্যৱহাৰ কৰিম আমি চিলিণ্ডাৰটোৰ ভিতৰত থকা গেছখিনি আয়তন ফি বুলি ধৰি লৈছোঁ চ' ইয়াৰ পৰা প্ৰতিবাৰত 1/4 অংশ নিষ্কাশন কৰে চ' নিষ্কাশন ইয়াৰ পৰা 1/4 অংশ বায়ু উলিয়াই দিয়ে সেইটোক আমি নিষ্কাশন বুলি কৈছে ইয়াত চ' এবাৰত চিলিণ্ডাৰৰ পৰা 1/4 অংশ বায়ু নিষ্কাশন কৰে চ' গতিকে এই আমি প্ৰথম পদ ধৰিলোঁ চ' প্ৰথম পদ এইটো ফি হ'ব
আমি এইটো ধৰিছোঁ ভি সো আৰু এইটো হ'ব ইয়াত ভি মাইনাছ ভি বাই ফ'ৰ কাৰণ আমাক দিয়া আছে গেছৰ আয়তন গেছখিনি আয়তন ভি সো ভিৰ পৰা যদি আমি ওৱান বাই ফ'ৰ অংশ উলিয়াওঁ তেতিয়াহ'লে ভি বাই ফ'ৰ হ'ব নিশ্চয় বুজি পাই আছে আমাক দিয়া আছে ভি আয়তনৰ পৰা ওৱান বাই ফ'ৰ অংশ নিষ্কাশন হয় সো ভিৰ লগত ওৱান বাই ফ'ৰ পূৰণ কৰিব লাগিব চিম্পলি আপোনালোকক বুজাবলৈ গ'লে 100 টকাৰ পৰা যদি আধা গুচি যায় তেতিয়াহ'লে 50 আমি 52 কেনেকৈ পাম 100 100 লগত হাফ পূৰণ কৰিব লাগিব সো দুয়েৰে 100 পূৰণ কৰিলে 50 চিম্পলি এইটো এনেকুৱা ধৰণে আপোনালোকে ভাবি ল'ব সো এইটো যদি আমি লসাগু লওঁ তেতিয়াহ'লে 4 4b মাইনাছ ভি সো 3b তৃতীয় পদটো হ'ব 3b বাই 4 মাইনাছ ইয়াৰ লগত আমি আকৌ 1 বাই 4 পূৰণ কৰিব লাগিব নিশ্চয় বুজি পাইছে সো 4 × 4 = 16 3b ইকুৱেল টু ইয়াৰ যদি আমি লসাগু লওঁ 16 হ'ব লসাগু আৰু 4ৰ লগত 16 হৰণ কৰিলে 4 × 4 = 12 12 মাইনাছ 3 সো 9b এইটো কেনেকৈ হ'ল নিশ্চয় বুজি পাইছে আমি চিলিণ্ডাৰৰ যদি প্ৰথমতে ভি আছিলে তাৰপৰা আমি 1/4 অংশ উলিয়াই দিলোঁ সো 3b/4 থাকিলে 3b/4 থাকিলে এইখিনিত সো 3b/4ৰ পৰা যদি আকৌ আমি 1/4 অংশ উলিয়াই দিওঁ অৰ্থাৎ 3b-ৰ লগত 1/4 পূৰণ হ'ব 1/4 পূৰণ হোৱাৰ পিছত আমি পাম 3b/16 তাৰপিছত আকৌ এইখিনি আমি লসাগু লোৱাৰ পিছত পালোঁ তৃতীয় পদত এইখিনি পালোঁ সো a4-ত পাম a4 = এতিয়া আকৌ এইখিনি থাকিব চিলিণ্ডাৰটোত এইখিনি বায়ুৰ পৰা আমি আকৌ 1/4 অংশ বিয়োগ কৰিব লাগিব সো 3b/16 মাইনাছ ইয়াৰ পৰা যদি আকৌ 1/4 বিয়োগ কৰোঁ তেতিয়াহ'লে ইয়াৰ লগত 1/4 পূৰণ কৰিব লাগিব নিশ্চয় বুজি পাইছে 4 × 16 = 64 আৰু চাই এইটো ঠিকে থাকিব 9b 1/4 সো ইয়াত আকৌ লসাগু ল'লে 64 হ'ব আৰু 16 = 64 সো 4 × 9 = 36 36 - 9 সো 27b নিশ্চয় বুজি পাইছে ঠিক তেনেদৰে আৰু আমি ওলাই থাকিব পাৰিম গতিকে প্ৰতিবাৰত নিষ্কাশনত ৰৈ যোৱা গেছৰ পৰিমাণ হ'ব আমি চিৰিয়েলি এইটো পালোঁ প্ৰথমতে এইখিনি থাকিব চিলিণ্ডাৰটোত তাৰপিছত 1/4 অংশ বিয়োগ কৰিলে এইখিনি পাম তাৰপিছত ইয়াৰ পৰা যদি আকৌ 1/4 অংশ বিয়োগ কৰোঁ এইখিনি পাম ইয়াৰ পৰা যদি আকৌ 1/4 অংশ বিয়োগ কৰোঁ এইখিনি পাম ঠিক তেনেদৰে এইটো ক্ৰমটো যাই আছে সো ভি প্ৰথম ভি আছিলে তাৰপিছত 3b/4 তাৰপিছত 9b/16 তাৰপিছত 27b/64 নাও এতিয়া আমি এইটো সমান্তৰ প্ৰগতিত আছেনে চাবলৈ দ্বিতীয় পদটোৰ পৰা প্ৰথম পদটো বিয়োগ কৰিম তৃতীয় পদটোৰ পৰা দ্বিতীয় পদটো বিয়োগ কৰিম সো a2 - a1 = 3b/4 - ভি নিশ্চয় বুজি পাইছে সো = ইয়াত লসাগু হ'ব 4 সো ইয়াত 4b হ'ব 3b - 4b সো -ভি আৰু ইয়াত a3 - a2 কৰিম a3 - 9b/16 - a2 - 3b/4 সো 3b/4 = ইয়াত লসাগু ল'লে 16 হ'ব সো 9b - 12b - 3b নিশ্চয় বুজি পাই আছে ঠিক তেনেদৰে এইটো আমি ইয়াত ডিফাৰেঞ্চটো কমন ডিফাৰেঞ্চটো ছেম নাপালোঁ এইটোৰ লগত এইটো ছেম নহয় সো আমি সমান্তৰ প্ৰগতিত থাকিবলৈ হ'লে ইয়াৰ সাধাৰণ অন্তৰ ছেম থাকিব লাগিব সেইটো আমি পাই আহিছোঁ সো যিহেতু a2 - a1 ≠ a3 - a2 এতেকে প্ৰদত্ত অনুক্ৰমটোৱে এইটো এটা অনুক্ৰম হৈছে সমান্তৰ প্ৰগতি হোৱা নাই অনুক্ৰমটোৱে AP গঠন নকৰে
নিশ্চয় বুঝি পাইছে কি কবলৈ বিচাৰিছোঁ। সো আজি ভিডিওটোত এইখিনিয়ে, যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকে যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ।